हेलो गाइस की खबर आपनालोकर सकलोरे निश्चय भाले आसे सगे आमीओ भाले आसु आपनालोके होयतो हुनिसले सगे बहुते हुनियो आसे सगे ते न्यूज चायो आसे सगे इनफोर बहुत एटा डांगोर सिचुएशन होय आसे आरो ए सिचुएशन तो पिसर आको एबार मार्केट खन जिखन महिला मार्केट हेखन पुनर एबार खुलिसे सो भाबिलु आमी आलो बाजी बजार लो उलाय आइसिलु किबा किबि लबले बोले आपनालोक आको एबार देखाउ आगतो देखाइसु होलो अलप तेते थाकी थाकी गयसिले किसुमान बस्तु एबार भाबिलु आमार जेने अखोमिया ट्रेडिशनल ज्वेलरी आसे एलकरु मणिपुरी गोल्डर भेराइटिस कलेक्शन आसे सो भाबिलु अलप तारे उपर आजि देखाउ स्पेशियल मणिपुरी गोल्ड आरो ताहा तेलकर जे जे ट्रेडिशनल बस्तु पाउ हेब्लाकु देखाइ जाम बारु आरो ए आमी नुपिकेट भर सोमाल देखिसे सको महिला मानु सब निजर निजर ट्रेडिशनल कपड़ जैसे आम मेखला चादर निजर निजर ट्रेडिशनल ड्रेस बिक्री और ट्रेडिशनल ड्रेस तो आम जैसे मेखला क्यों फिनेक क्यों ऊपर एन दुपट्टा है बहुत धुनिया धुनिया बहुत धुनिया धुनिया निजे हाथे करा सब हाथ काम है इन धुनिया धुनिया निकिले एने लगे सब लै लम जन लगे आरो या बाँ बेटर काम निजे हाथे सब बाँ बेटे एबलाक सब माइकी मानुहे बनाय मता मानुहे कोनो नबनाय खूब कमे बनाय मता मानुहे यार एबलाक जिमान देखिसे सब माइकी मानुहर फिनिशिंग होय एबलाक या पूरा एकदम धुनिया ने एबलाक जापी होरु जापी जापी डिजाइन तो इमान धुनिया लगिसे एबो नहरु आलू पियाज थबो कारणे टुकुरी आरो एबो डला सालोनी जि लागे आरो आपुनाक ইয়াতে সব পাব আৰু ইমান ধুনীয়া নহয় সব বস্তু বেগ এইটো যিটো মেটেকাৰ পৰা বনায় সেইবিলাক বেগো আছে বেটৰ পৰা বনোৱা বেগো আছে বহুত ধুনীয়া ধুনীয়া তেওঁলোকৰ হাতৰ মানে কি ক'ম হাতৰ বিদ্যা তেওঁলোকে বহুত ধুনীয়া ধুনীয়া আৰু বহুত ধুনীয়া ধুনীয়া বস্তু বনাইছে এয়া এইবিলাক চাই থাকক আপোনালোকে এয়া আমি বেগ এটা এইবিলাক যিটো মেটেকাৰ পৰা বনায় এই বেগটোৰ ওপৰত তেওঁলোকে হেণ্ড এম্ব্ৰইডাৰী কৰি দিছে ইমান ধুনীয়াকৈ হেণ্ড এম্ব্ৰইডাৰীটো কৰিছে নহয় দেখি ইমান ধুনীয়া লাগিছে আৰু আপোনালোকক কাবাক লাগিলে আমাক জনাব পাৰে আমি আপোনালোকক ইয়াৰ পৰা দি পঠাব পাৰিম এয়া দেখিছে বহুত ধুনীয়া ধুনীয়া এইটো বেগৰ দাম 700 টকা কাৰণ ইয়াত এম্ব্ৰইডাৰী কৰা আছে বাবে এইবিলাক সৰুবিলাক অকণমান কম হয় ডাঙৰটো অলপ দাম বেছি চাইজ লৈ লৈ কথা আৰু এম্ব্ৰইডাৰীটো লৈ লৈ কথা উইদাউট এম্ব্ৰইডাৰীটো অলপ কমতে আহে যদি কাৰোবাক লাগে ভিডিঅটো চাই জনাব আমাক কমেন্ট ছেকশ্যনত আমি আপোনালোকে ক'লে আমি নিশ্চয় পঠাই দিম এয়া এতিয়া আমি জুৱেলাৰী দোকানৰ ফালে যাম এতিয়া এয়া জুৱেলাৰী দোকান পালোহি এইবিলাক দেখিছে তেওঁলোকৰ ট্ৰেডিশ্যনেল জুৱেলাৰী হয় সব মণিপুৰী গোল্ডৰ হয় ইমান ধুনীয়া নহয় ইয়াৰিংছবিলাক দেখিলে এনেকুৱা লাগে সব লৈ লওঁ লৈ লওঁ লাগে আৰু এয়া তেওঁলোকৰ মণিপুৰী গোল্ডৰ সব আমাৰ যেনেকৈ অসমত আছে সোণৰ দোকানবিলাক সেই সোণাৰী দোকানবিলাক সেইবিলাকৰ নিচিনাই তেওঁলোকৰ একদম পূৰা মণিপুৰী গোল্ড আমাৰ যেনেকৈ অসমীয়া গহনাটো মানে ভালকৈ থৈ দিলে বহুত দিন লাষ্টিং কৰে তেওঁলোকৰো সেই তেনেকুৱা মানে একদম লাইফ টাইম ৱাৰেণ্টি দিয়ে একো কালাৰ নাযায় পানীত তিতিলেও কালাৰ নাযায় বহুত ধুনীয়া মানে মই নিজেও লৈছোঁ বহুত ধুনীয়া লাগে সেয়া ইয়াৰিংছবিলাক যে বহুত ধুনীয়া ধুনীয়া মোৰ এনেও ষ্টোনৰ বস্তুবিলাক অলপ বেছি ভালেই লাগে সেইটো কাৰণে মানে মই বেছিকৈ সেইবিলাকেই চাইছোঁ আৰু এইবিলাক হৈছে তেওঁলোকৰ নেকলেচ চেইন এয়া আপোনালোকে ভিডিঅ'টো চাই থাকক ভালকৈ এয়া চাই থাকক কালেকশ্যনছবিলাক পূৰা তেওঁলোকৰ এইটো মই সুধিছিলোঁ তেওঁলোকে কৈছে মণিপুৰী গ'লে এটা আছে 24 কেৰেট দি বনাই এটা আছে যিটো আমাৰ অসমীয়া গহনাত আমাৰ কোনো কেৰেট নাথাকে ন সেই তেওঁলোকৰ এটাত আছে 19 কেৰেটৰ গোল্ড হয় বুলি কৈছে যিটো তেওঁলোকৰ মণিপুৰী গোল্ড বুলি কৈছে এটা পিয়'ৰ মণিপুৰী গোল্ড পায় আৰু এটা হৈছে 19 কেৰেটৰ হয় বহুত ধুনীয়া ঝুমকাবিলাকো বহুত ধুনীয়া এইবিলাক নেকলেচবিলাক যে ইমান ধুনীয়া আৰু এইবিলাক হৈছে মণিপুৰী ইয়াৰিংছ কিছুমান ঝুমকা টাইপৰ হয় কিছুমান টপ টাইপৰ হয় এইবিলাকৰ দাম হৈছে 60 টকাৰ পৰা 150 টকা কিছুমান 200 টকাৰো আছে ডাঙৰ ডাঙৰ চাইজ লৈ আৰু এইবিলাক চেইনৰ দাম হৈছে 200-300 এনেকুৱা টাইপৰ হয় আৰু এই যে ইয়াৰিংছখিনি দেখিছে ষ্টোন লগা এইবিলাক সব 60-70 টকা আৰু এই ডাঙৰ ডাঙৰ নেকলেচবিলাকৰ দাম হৈছে 1200 টকা কিছুমান আছে 1500 টকা আৰু এই খাৰুবো আছে 12 পিছত আপোনাৰ 200 এনেকৈ লয় বহুত ধুনীয়া ধুনীয়া খাৰু আছে আৰু এইবিলাক যে ইয়াৰিংছবিলাক মানে কি ক'ম আৰু এই নেকলেচবিলাক
চৈধ্যশ পোন্ধৰশ ষোল্লশ এনেকুৱা টাইপৰে হয়। এইবিলাক পুৰা এইটো যিটো 19 কেৰেটৰ হয় সেইটো হয়, আৰু আপোনালোকৰ যিটো 24 কেৰেটত পায় সেইটো বহুত দাম হয়, সেইটো বহুত বেছি দাম। কিন্তু যেনেকৈ আমাৰ তাত সোণৰ পুৰা মানে কি ক'ম আৰু দামটো বহুত বেছি, তেনেকৈ তেওঁলোকৰ দাম বেছি। এইবিলাক 19 কেৰেটৰ হয়, সেইকাৰণে হয়তো চাগে পানীত তিয়াই থকাৰ পাছতো কালাৰ নাযায়, পুৰা লাইফ টাইম ৱাৰেণ্টি, কাৰণ মই নিজেও পিন্ধিছোঁ সেইটো কাৰণে মই জানো। আৰু একোৱেই নহয়, খালি বাচন ধুলে, ৰিং চিং পিন্ধিলে বাচন ধুলে অলপ তলফালে দাগ এটা লগা নিচিনা হয়, বাকী ওপৰ চাইডে একো নহয়। এইবিলাক হৈছে 50 টকা, আমাৰ তাতে এইবিলাক পায়, নোপোৱা নহয়। হ'লেও ইয়াত বহুত ধুনীয়া ধুনীয়া ভেৰাইটিজ কালেকশ্যনৰ আছে, বহুত ধুনীয়া ধুনীয়া, মানে কি ক'ম আৰু, চব লুঠাই লৈ ল'ম তেনেকুৱা টাইপ লাগে। আৰু এয়া বজাৰৰ মানে বহুত দিনৰ পিছত এনেকৈ মাৰ্কেটখন খোলাৰ বাবে কেনেকুৱা ভিৰ, মানে যাবই পৰা নাছিলোঁ, ভালকৈ ভিডিঅ' ক'তো ল'বই পৰা নাই। বজাৰখনো ভাবিছিলোঁ অলপ দেখাম বুলি, কিন্তু এই অলপ চলপকৈ লৈছোঁ, এয়া চব মাইকী মানুহে বজাৰ দি থকা। এয়া দেখিছে চবি মানে মহিলাসকলে বজাৰ দি আছে, চামা চামা কৈ আছে, চামা চামা মানে হৈছে 100 টকা 100 টকা। আমাৰ তাত যেনেকৈ 100 100 কৈ থাকে, চিঞৰি থাকে আহক আহক, ইয়াত কৈ থাকে চামা চামা, তাৰা তাৰা, ইয়াংখে ইয়াংখে, ইয়াংখে মানে হৈছে 50, তাৰা মানে হৈছে 10, কোন মানে হৈছে 20, এনেকৈ আৰু সকলোৱে কৈ থাকে। ইয়াতে লেংগুৱেজটো বহুত প্ৰব্লেম হয়, সেইকাৰণে আমি অলপ চলপ জানিছোঁ, আৰু যিকেইটা পইচাৰ কাৰণে আমি কাউণ্ট কৰিব লাগে সেইকেইটাই শিকিছোঁ। এয়া দেউতাই উদ্ধান লৈছে, আৰু এয়া বজাৰৰ নপিকেথলৰ ভিতৰখন, আৰু ইয়াতে কিবা মহিলাসকলে প্ৰটেষ্ট কৰিছিলে, তাৰে অলপ ভিডিঅ' লৈ থৈছিলোঁ। সেইকাৰণে আমি ভিডিঅ' মানে ভালকৈ মানে বজাৰখনত যদিও আমি গৈছোঁ, ইমান ভিৰ আৰু প্ৰটেষ্ট কৰাৰ বাবে ইফালে যাব নোৱাৰি সিফালে যাব নোৱাৰি, সেইকাৰণে অলপ চলপহে দেখাব পাৰিছোঁ। এয়া পাচলি বিকি আছে, সকলো চব দেখিছে ন, লাইন লাইনকৈ মহিলা এইবিলাক সকলো ইয়াত যে চব মানে মহিলা, আৰু ইয়াতে চব ক্ষেত্ৰতে মহিলাৰে পাৱাৰটো বেছি। আৰু এইবিলাক কলহবিলাক ইমান ধুনীয়াকৈ পেইণ্ট কৰি পিনি বিক্ৰী কৰিছে তেওঁলোকে, আৰু মাছৰো দোকান দিয়ে ইয়াতে মাইকী মানুহে দিয়ে, ইয়াত মতা মানুহ ক'তো দেখা নাপায়েই, চব ক্ষেত্ৰতে মাইকী মানুহ, মাছৰ আমাৰ তাত হ'লে কোনোবাই মাছৰ দোকান দিব জানো, মাইকী মানুহে নিদিয়ে নহয়, ইয়াতে চব মাইকী মানুহে মাছৰ দোকান। তাৰপাছত আপোনাৰ এইফালে তেওঁলোকৰ অলপ আগলৈ গৈ থাকিলে কিবা কিবি ট্ৰেডিশ্যনেল বস্তু পাব, কাৰণ এতিয়া অলপ টাইমো হৈছে, বজাৰত আমি বহুত দেৰিৰ পৰা ঘূৰি আছোঁ, ভিৰো যথেষ্ট। আৰু ইয়াত দেখিছেনে ইমান ধুনীয়া ছোৱালী এজনীয়ে টেকেলি দোকান দি আছে, তেওঁলোকৰ কিবা কিবি এইবিলাক ট্ৰেডিশ্যনেল ফুডছ হয়, যেনেকৈ আমাৰ পিঠা, তেওঁলোকে মুড়িয়ে বনোৱা এইবিলাক লাডু হয়, আৰু আখৈ যিটো আমি বনাওঁ যে সেই আখৈ, আখৈ পাৰো এয়া বনাইছে কিবা, তাৰপাছত এইবিলাক চব মুড়ি লাডু হয়, আৰু এটা কিবা তেওঁলোকৰে হয়, মই ধৰিব পৰা নাই কি হয়, এইটো চাবোনো বনাই থৈছে তেওঁলোকৰ, কিবা ট্ৰেডিশ্যনেল কিবা আছে আৰু, সুধিবলৈ মানে কি হয়, কিছুমান কথা বুজি পাওঁ, কিছুমান কথা সেইটো কাৰণে বুজি নাপাওঁ, বুজি নোপোৱাও ৰং ইনফৰ্মেশ্যন দিবলৈও বেয়া পাওঁ আপোনালোকক, সেইটো কাৰণে দেখাইছোঁ আৰু, এনেকৈ ভিডিঅ'ই দেখাইছোঁ। আৰু এইবিলাক তেওঁলোকৰ পূজাৰ কাৰণে লোৱা সামগ্ৰী হয়, চব একদম ধুনীয়াকৈ, চব ক্ষেত্ৰতে ইয়াতে মহিলাই আৰু মাইকী।